Hello everyone, welcome to our channel Money Minus Academy. আজিৰ ভিডিঅ'টোত আমি চাম এটা ষ্টকৰ বিটা কি হয়, বিটা ৰিস্ক মেনেজমেন্ট এণ্ড ইনভেষ্টমেন্ট ডিসিশনত আমাক কি দৰে হেল্প কৰে হেতু আমি বুজিম। ঠিক আছে, তো ফাৰ্স্ট অফ অল বিটা বুলি ক'লে আমি কি বুজো? বিটা বুলি ক'লে আমি কি বুজো? ঠিক আছে, তো বিটা ইজ নাথিং বাট এ ষ্টেটিষ্টিকেল টুল দ্যাট মেজাৰ্ছ এ ষ্টকছ ভলিটিলিটি টু দ্য ওভাৰঅল মাৰ্কেট। একদম সিম্পল কথা যদি আমি চাওঁ, যিকোনো এটা বস্তুৰ লেংথটো মেজাৰ কৰিবলৈ আমি যিদৰে স্কেলৰ ব্যৱহাৰ কৰোঁ, ঠিক সেইদৰে এটা ষ্টকৰ ভলাটিলিটি মেজাৰ কৰিবলৈ আমি বিটাৰ ব্যৱহাৰ কৰোঁ। ঠিক আছে, তো বিটা ইণ্ডিকেটছ হাউ মাছ এ ষ্টক মুভছ ইন ৰিলেশ্যন টু দ্য বেঞ্চমাৰ্ক ইণ্ডেক্স। তাৰমানে বিটাই এইটো দেখায় যে এটা ষ্টকে মাৰ্কেটৰ লগত কিদৰে মুভমেণ্ট দেখাইছে, সেই ষ্টকটোৰ মাৰ্কেটৰ লগত ৰিলেশ্যনটো কি। এণ্ড দ্য ফৰ্মুলা ফৰ বিটা ইজ বিটা ইকুৱেলছ টু কোভেৰিয়েন্স আপন ভেৰিয়েন্স। এইটো এটা ফৰ্মুলা হয় বিটা কেলকুলেট কৰা। তো ফৰ্মুলাটো আমাক ইমান প্ৰয়োজন নহয়, আমি জাষ্ট বেচিক্স কথাখিনি বুজিব লাগে যে বিটা কি হয় আৰু আমি বিটা কিদৰে ব্যৱহাৰ কৰোঁ। ঠিক আছে, তো নেক্সট যদি আমি চাওঁ ইণ্টাৰপ্ৰিটেশ্যন অফ বিটা, যদি আমি বিটাটো ইণ্টাৰপ্ৰিটেট কৰোঁ তেতিয়া আমি দেখোঁ যে বিটা ইজ গ্ৰেটাৰ দেন 1 হ'লে কি ষ্টক ইজ মোৰ ভলেটাইল দেন দ্য মাৰ্কেট। যদি বিটাৰ ভেলু 1তকৈ বেছি হয় তেতিয়াহে ষ্টকৰ ভলেটিলিটিটো বহুত বেছি বাঢ়ি যায়। এণ্ড বিটা ইকুৱেলছ টু 1 ষ্টক মুভছ ইন এ লাইন উইথ দ্য মাৰ্কেট। যদি বিটা ভেলুটো 1ৰ লগত ইকুৱেল হয় তেতিয়া সেই ষ্টকটোৱে ইমান ভলেটিলিটি নেদেখায়, সি মাৰ্কেটৰ লগত ছেম মুভমেণ্ট দেখায়। ঠিক আছে, দেন বিটা লেছ দেন 1, তাৰমানে যদি বিটাৰ ভেলু লেছ দেন 1 হয় তেতিয়া ষ্টক ইজ লেছ ভলেটাইল দেন দ্য মাৰ্কেট, তাৰমানে ষ্টকৰ ভলেটিলিটিটো মাৰ্কেটৰ লগত কম। ঠিক আছে, এণ্ড এটা আছে আমাৰ নিগেটিভ বিটা, বিটা লেছ দেন 0 ষ্টক মুভছ অপজিট টু দ্য মাৰ্কেট। যদি বিটাৰ ভেলু লেছ দেন 1 হয় তেতিয়া সেই মাৰ্কেটৰ লগত ইনভাৰ্চ ৰিলেশ্যন দেখায়। যেনে গ'ল্ড যদি আমি এটা এক্সাম্পল লওঁ তেতিয়া আপোনালোকে ইন জেনেৰেল দেখিছে যে মাৰ্কেট যদি বুলিছ ৰাণত থাকে তেতিয়া ইন জেনেৰেল গ'ল্ডৰ প্ৰাইচটো কমে, এণ্ড যদি মাৰ্কেট বেয়াৰিছ ৰাণত থাকে তেতিয়া গ'ল্ডৰ প্ৰাইচটো বাঢ়ে। আৰু এটা আছে ষ্টক আপোনাৰ বিটা ইকুৱেলছ টু 0, যোনটো 0 বিটা এছেটছ বুলিও কোৱা হয়, যাৰ মানে মাৰ্কেটৰ লগত কোনো ধৰণৰ ৰিলেশ্যন নাথাকে। যেনে এক্সাম্পল আমাৰ ৰিয়েল ষ্টেট হৈ গ'ল, বিটকইন হৈ গ'ল, এইবিলাক হ'ল 0 বিটা এছেটছ। ঠিক আছে, দেন নেক্সট আহিলে এক্সাম্পলছ অফ ষ্টকছ উইথ বিটা ভেলুজ। তাৰমানে কিছুমান আমি এক্সাম্পল চাম এতিয়া। এটা হ'ল আদানী এণ্টাৰপ্ৰাইজ, তাৰ বিটাৰ ভেলু দিয়া হৈছে 1.6, বিটাৰ ভেলু 1.6। এইটো ইণ্ডিকেট কৰিছে যদি মাৰ্কেট 1% মুভমেণ্ট দেখায়, যদি মাৰ্কেটে 1% মুভমেণ্ট দেখায় এই ষ্টকটোৱে আদানী এণ্টাৰপ্ৰাইজ ষ্টকটোৱে 1.6% মুভমেণ্ট দেখাব। ফৰ এক্সাম্পল যদি মাৰ্কেট 1% বাঢ়ি গ'ল তেতিয়া সেই আদানী এণ্টাৰপ্ৰাইজৰ ষ্টকৰ প্ৰাইচটো 1.6% বাঢ়ি যাব। ঠিক সেইদৰে যদি মাৰ্কেট 1% নামি যায় তেতিয়া সেই ষ্টকটো 1.6% নামি যাব। ঠিক সেইদৰে এটা নেক্সট এক্সাম্পল হ'ল আমাৰ HDFC বেংক, যাৰ বিটা ভেলু হ'ল 1। ই মাৰ্কেটৰ লগত একো মুভমেণ্ট নেদেখায়, ই মাৰ্কেটৰ লগত ছেইম লাইনত মুভ কৰে। ঠিক আছে, দেন নেক্সট ষ্টকটো হ'ল আমাৰ NTPC, যাৰ বিটাৰ ভেলু দিয়া আছে 0.5, যাৰ বিটাৰ ভেলু 0.5। এইটো ইণ্ডিকেট কৰিছে যদি মাৰ্কেট 1% বাঢ়ি যায় বা কমি যায় তেতিয়া সেই NTPC ষ্টকটোৰ প্ৰাইচটো 0.5% বাঢ়ি যাব বা কমি যাব। এণ্ড নেক্সটটো হ'ল গ'ল্ড, যেনে মই দেখাইছিলোঁ এক্সাম্পল যদি দিছিলোঁ গ'ল্ডৰ বিটাৰ ভেলু লেছ দেন 0, তাৰমানে এটা নিগেটিভ বিটাৰ ষ্টক হয়, নিগেটিভ বিটা হয়, ই মাৰ্কেটৰ লগত অপজিট মুভমেণ্ট দেখাব, তাৰমানে ই মাৰ্কেটৰ লগত ইনভাৰ্চ ৰিলেশ্যন দেখাব। ঠিক আছে, দেন নেক্সট যদি আমি চাওঁ এই গ্ৰাফখন যদি চাওঁ আমি, এইটো কি আদানী এণ্টাৰপ্ৰাইজ। আদানী এণ্টাৰপ্ৰাইজৰ আমি বিটাৰ ভেলু কিমান পাইছিলোঁ? বিটা 1.6, তাৰমানে বিটা ইজ গ্ৰেটাৰ দেন, তাৰমানে বিটা ইজ গ্ৰেটাৰ দেন 1.6 পাইছিলোঁ। তাৰমানে কি ইয়াৰ ভলেটিলিটিটো বেছি, মাৰ্কেটৰ লগত ইয়াৰ ভলেটিলিটিটো বহুত বেছি। আমি দেখা পাওঁ যে মাৰ্কেট যদি ইমানকণ উঠিছে, এইটো ইণ্ডেক্স হয়, নিফটি 50 ইণ্ডেক্সৰ গ্ৰাফ হয় এইটো, যদি মাৰ্কেট ইমানকণ উঠিছে তেতিয়া আমি দেখা পাইছোঁ যে ষ্টকৰ প্ৰাইচটো ইমান বাঢ়ি গৈছে। ইয়াৰ মাজত আপোনালোকে ফ্লাকচুৱেশ্যনৰ গেপটো দেখা পাইছে। ঠিক আছে, ঠিক সেইদৰে মাৰ্কেট যদি ইমানকণ নামিছে তেতিয়া আপোনাৰ ষ্টকৰ প্ৰাইচটো দেখা পাইছে যে ইমানকণ নামি গৈছে। ঠিক আছে, এইটো হ'ল আদানী এণ্টাৰপ্ৰাইজৰ ষ্টকৰ গ্ৰাফখন। ঠিক আছে, তো নেক্সট যদি আমি চাওঁ এইটো দেখা পাইছে আপোনাৰ HDFC বেংক, যাৰ বিটাৰ ভেলু দিয়া আছিলে 1, তাৰমানে ই ষ্টক মাৰ্কেটৰ লগত ইমান মুভমেণ্ট নেদেখায়। মাৰ্কেট যিদৰে মুভ কৰিছে ই অলমষ্ট সেইদৰেই মুভ কৰিছে। আপোনালোকে এই পইণ্টটো দেখা পাইছে, মাৰ্কেট যিদৰে মুভ কৰে সেই ষ্টকৰ প্ৰাইচটো ঠিক সেইদৰেই মাৰ্কেটৰ লগত মুভ কৰিছে। ঠিক আছে, দেন নেক্সট যদি আমি চাওঁ, নেক্সট দেখা পাইছে NTPC, যাৰ বিটাৰ ভেলু দিয়া আছিলে 0.5, তাৰমানে ইয়াৰ বিটা লেছ দেন 1, তাৰমানে ই মাৰ্কেটৰ লগত ইমান এটা ভলেটিলিটি নেদেখায়, তাৰমানে মাৰ্কেটৰ লগত ই ইমান এটা ৰিলেশ্যন নাই, তাৰ ভলেটিলিটিটো বহুত কম মাৰ্কেটৰ লগত। ঠিক আছে, দেন নেক্সট আমি চাম গ'ল্ড ETF। গ'ল্ডটো আমি কৈছিলোঁ যে বিটা লেছ দেন 0, ই এটা নিগেটিভ বিটাৰ ষ্টক হয়, নিগেটিভ বিটা এছেটছ হয়। তো ই মাৰ্কেটৰ লগত ইনভাৰ্চ ৰিলেশ্যন দেখাব। যদি মাৰ্কেট বাঢ়ে তেতিয়া
ষ্টকৰ প্ৰাইচটো কমি যাব ঠিক আছে ই মানে ইনভাৰ্স ৰিলেশ্যন শ্ব' কৰিব দেন নেক্সট আমি চাম where to find beta of a stock যেহেতু আমি দেখিলোঁ যে বিটা কি হয় বিটা কেনেকৈ কেলকুলেট কৰে দেন আমি এতিয়া চাম যে বিটাটো আমি ক'ত বিচাৰি পাম ঠিক আছে দেন এটা ৱেবছাইটৰ লিংক দিয়া আছে আমি যদি গুগলত সাৰ্চ কৰি চাওঁ তেতিয়া আপোনালোকে দেখা পাইছে যে ইণ্ডিয়াৰ যিমানখিনি ষ্টক আছে সব ইয়াত লিষ্টেড আছে ঠিক আছে সব ষ্টকখিনি ইয়াত লিষ্টেড আছে ইয়াত আমি যদি ফিল্টাৰ লগাই চাম যদি ফিল্টাৰ লগাই চাওঁ যদি আমি ফিল্টাৰ মাৰোঁ সাৰ্চ ফৰ ফিল্টাৰ কৰি পিনে আমি যদি বিটা টাইপ কৰোঁ বিটাত যদি আমি ফিল্টাৰ লগাই চাওঁ তেতিয়া আমি দেখা পাওঁ যে ইণ্ডিয়াৰ যিমানবিলাক ষ্টক লিষ্টেড হৈ আছে তাৰ বিটাৰ ভেলুটো এই ষ্টকটোৰ এগেইনষ্টত ইয়াত দিয়া আছে বিটাৰ ভেলু ইয়াত দিয়া আছে ঠিক আছে তো ফাৰ্ষ্ট ষ্টকটো কি হ'ল ৰিলায়েন্স ইণ্ডাষ্ট্ৰী যাৰ বিটাৰ ভেলু দিয়া আছে 1.14 তাৰমানে ই এটা বিটা গ্ৰেটাৰ দেন 1ৰ ষ্টক হয় যাৰ ভলেটিলিটি মাৰ্কেটৰ লগত বেছি ঠিক আছে দেন নেক্সটটো ষ্টক আমি চাম HDFC বেংক যোনটো আমি দেখাইছিলোঁ তাৰ বিটাৰ ভেলু 1.03 মানে ই অলমষ্ট বিটা ইকুৱেলছ টু 1ৰ ভেলু হয় যাৰ মানে মুভমেণ্ট ই ষ্টকৰ লগত মাৰ্কেটৰ লগত মুভমেণ্ট ইমান নেদেখায় মাৰ্কেটৰ লগত ছেইম লাইনত মুভ কৰিব দেন নেক্সট আমি বিটা এটা দেখা পাইছোঁ 0.63 ভাৰতী এয়াৰটেল লিমিটেড ই এটা হ'ল বিটা লেছ দেন 1ৰ ভেলু বিটা লেছ দেন 1ৰ ষ্টক যাৰ ভলেটিলিটি মাৰ্কেটৰ লগত কম ঠিক আছে তো আমি এইখিনি দেখিলোঁ তো আমি দেখিলোঁ এতিয়া বিটা কি হয় বিটা কেনেকৈ ফাইণ্ড আউট কৰে এতিয়া আমি চাম যে বিটাটো আমি কেনেকৈ ইউজ কৰোঁ হাউ টু ইউজ বিটা ইন আৱাৰ ইনভেষ্টমেণ্ট ডিচিশ্যনছ ঠিক আছে তো ফাৰ্ষ্ট আহিলে এগ্ৰেছিভ ইনভেষ্টৰ্ছ ফ'কাছ অন হাই বিটা ষ্টকছ ফৰ হায়াৰ ৰিটাৰ্ণছ তাৰমানে এগ্ৰেছিভ ইনভেষ্টৰ্ছবিলাকে কি কৰে দে ফ'কাছ অন হাই বিটা ষ্টকছ ঠিক আছে যেনে ফৰ এক্সাম্পল বেংকিং মেটেলছ ৰিয়েল ইষ্টেট এটচেট্ৰা ঠিক আছে নেক্সট আহিলে আমাৰ কনজাৰভেটিভ ইনভেষ্টৰ্ছবিলাকে কি কৰে দে ফ'কাছ অন ল' বিটা ষ্টকছ ফৰ ষ্টেবিলিটি সিহঁতক ষ্টেবিলিটি লাগে কাৰণে সিহঁতি ল' বিটা ষ্টকছৰ ফালে বেছি ফ'কাছ কৰে যেনে এক্সাম্পল FMCG ফাৰ্মা এটচেট্ৰা তো নেক্সট আহিলে হেডজিং মানে কি ইউজিং নেগেটিভ বিটা এছেটছ ইউ কেন হেডজ ইয়ৰ পৰ্টফলিঅ' এগেইনষ্ট দ্য মাৰ্কেট ফ্লাকচুৱেশ্যনছ ঠিক আছে তো নেক্সট আহিলে আমাৰ ডাইভাৰ্চিফিকেশ্যন মানে কি কম্বাইন হাই বিটা এণ্ড ল' বিটা ষ্টকছ টু বেলেঞ্চ ৰিস্ক তাৰমানে আমাৰ নিজৰ পৰ্টফলিঅ'টোত হাই বিটা আৰু ল' বিটা ষ্টকছ ইনক্লুড কৰি আমি ৰিস্কটো বেলেঞ্চ কৰিব পাৰোঁ ঠিক আছে তো নেক্সট আহিলে এক্সাম্পল পৰ্টফলিঅ'ছ উইথ বিটা আমি পাই চাৰ্ট কেইখনমান দেখা পাইছোঁ য'ত আমি দেখিছোঁ যে এগ্ৰেছিভ ইনভেষ্টৰ্ছবিলাকে কি কৰে দে ফ'কাছ অন হাই বিটা ষ্টকছ তাৰমানে দে ফ'কাছ অন হাই বিটা ষ্টকছ মেইনলি ঠিক আছে নেক্সট আহিলে ডিফেন্সিভ ইনভেষ্টৰ্ছবিলাকে কি কৰে দে মেইনলি ফ'কাছ অন নিগেটিভ বিটা তাৰমানে যাৰ মাৰ্কেটৰ লগত ৰিলেশ্যনটো ইনভাৰ্চ হয় সিহঁতি সেইখিনি এছেটছৰ ফালে বেছি ফ'কাছ কৰে এতিয়া আমি চাম লিমিটেশ্যনছ অফ বিটা যেহেতু চব বস্তুৰে কিছুমান লিমিটেশ্যনছ থাকে তো আমি চাম যে বিটাৰ লিমিটেশ্যনছ কি তো বিটা ইজ বেছড অন পাষ্ট ডাটা এণ্ড মে নট প্ৰেডিক্ট ফিউচাৰ মুভমেণ্টছ তাৰমানে বিটাটো কেলকুলেট কৰা হয় পাষ্টৰ ডাটা লৈ পিনেহে ফিউচাৰত কি ইম্পেক্ট আহিব মাৰ্কেটত এই কথাখিনি বিটা কেলকুলেট কৰোঁতে ডিপেণ্ড নকৰে নেক্সট আহিলে ডাজ নট কনচিডাৰ কোৱালিটেটিভ ফেক্টৰ্ছ লাইক মেনেজমেণ্ট এফিচিয়েঞ্চি ইণ্ডাষ্ট্ৰী ট্ৰেণ্ডছ তাৰমানে এটা কোম্পানীত মেনেজমেণ্টটো কেনেকুৱা কোম্পানীৰ এফিচিয়েঞ্চি কি ইণ্ডাষ্ট্ৰী ট্ৰেণ্ডটো কি সেই কথাখিনি বিটা কেলকুলেট কৰোঁতে ডিপেণ্ড নকৰে নেক্সট আহিলে ৱৰ্কছ বেষ্ট ফৰ শ্বৰ্ট টাৰ্ম ভলেটিলিটি এছেছমেণ্ট নট লং টাৰ্ম ইনভেষ্টমেণ্টছ তাৰমানে এই শ্বৰ্ট টাৰ্ম এছেছমেণ্টৰ কাৰণেহে বিটা বেছি মানে প্ৰিফাৰেবল হয় লং টাৰ্ম ইনভেষ্টমেণ্টছৰ কাৰণে বিটাটো ইমান প্ৰিফাৰেবল নহয় ঠিক আছে তো এইখিনি আছিলে বেছিক কথা কিছুমান বেটাৰ ওপৰত আশা কৰোঁ আপোনালোকে কথাখিনি বুজি পালে আৰু এনেকুৱা নলেজেবল ষ্টক মাৰ্কেট ৰিলেটেড ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আৰু আমি ইনডেপথ কণ্টেণ্ট প্লেন কৰিছোঁ ষ্টক মাৰ্কেট ৰিলেটেড সেইখিনি আপোনালোকে আমাৰ চেনেলটোতে পাই থাকিব আৰু যোনবিলাক লিংক দিয়া আছিলে সেই লিংকখিনি আমাৰ ডেছক্ৰিপশ্যনত এভেইলেবল আছে তো আজিৰ ভিডিঅ'টোত ইমানখিনি থেংক ইউ